তেজদীপ্ত সপোনবোৰৰ নীলাম হয় ৰমৰমীয়া নিৰংকুশ তেজহীন বজাৰত। মাটিৰ চাকিৰ ঢিম ঢিমীয়া পোহৰে বাট বিচাৰি হাবাথুৰি খাই বিজুলী বাতিৰ পোহৰে আগুৰি ৰখা সপোনৰ নীলাম বজাৰখনত কিছু আহে, কিছু গুচি যায়, আৰু কিছু ৰৈ যায় একছত্ৰী স্বয়ম্ভূ মালিকবোৰ। ইয়াত সকলো নীলাম হয় দিনৰ পোহৰত, ৰাতিৰ এন্ধাৰ মিছাতে বদনামী হৈ ৰয়। সপোনৰ আকাৰ চাই দৰদাম চলে এই বজাৰত, সাধনাৰ চোলা খুলি খুলি সপোনবোৰ নাঙঠ কৰা হয়। হৃদয়হীন বিবেকহীন মস্তিষ্কৰ নিবিদাত সকলো নীলাম হয়। সপোনবোৰে নিজৰ সত্তা উজাৰি সংশয়ত কটাই দিন ৰাতি, জোৱাৰ ডবৰা ডবৰিত স্তব্ধ সপোনবোৰৰ নিনাদ আজি।